পুনৰ ভাল দিন আহিব ইমৰান খানৰ। শাসক দলৰ মুখ থাকেছা উপনিৰ্বাচনত। নেচনেল এছেম্বলিত ৬, প্ৰভিন্সিয়েল এছেম্বলিত ২খন আসনত জয়ী খানৰ দল। শেহতীয়া উপনিৰ্বাচনত ইমৰান খানৰ পাকিস্তান তেহৰিক ই ইনচাফ দলে ৬খন নেচনেল এছেম্বলি আৰু ২খন প্ৰভিন্সিয়েল এছেম্বলি আসনত জয়লাভ কৰিবলৈ সক্ষম হৈছে। পাকিস্তান তেহৰিক ই ইনচাফ দলে মুঠ ৭টা নেচনেল এছেম্বলিৰ সমষ্টিত অনুষ্ঠিত উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু ইয়াৰে ৬খনত জয়লাভ কৰিছে। উল্লেখ্য যে পাকিস্তানত নেচনেল এছেম্বলিৰ সমষ্টি আছে ৮খন। ইমৰান খানৰ পাকিস্তান তেহৰিক ই ইনচাফ দলে পেছোৱাৰ, মাৰ্ডান, ছয়চাদা, ফয়চলাবাদ, নানকান আৰু ছাহিবত ইতিমধ্যে জয়লাভ কৰিছে। পাকিস্তানত ৭খন নেচনেল এছেম্বলিৰ আসনৰ লগতে ৩খন প্ৰভিন্সিয়েল এছেম্বলিৰ আসনৰ বাবে উপনিৰ্বাচন অনুষ্ঠিত হৈছিল। পাকিস্তানৰ নিৰ্বাচন আয়োগৰ মতে নিৰ্বাচন শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হয়। নিৰ্বাচনী বিধি ভংগৰ মাত্ৰ ১৫টা অভিযোগে লাভ কৰিছে নিৰ্বাচন আয়োগে। এই উপনিৰ্বাচনে ইমৰান খানলৈ শুভ সংবাদ কঢ়িয়াই আনিলেও বৰ্তমানৰ প্ৰধানমন্ত্ৰীৰ বাবে ই এক সকীয়নিহে প্ৰদান কৰিলে। পাকিস্তানত এতিয়াই উপনিৰ্বাচন অনুষ্ঠিত হোৱাটো বিচৰা নাছিল শ্বাহবাজ শ্বৰীফ চৰকাৰে। পাকিস্তানত বিগত মাহত হোৱা ভয়ংকৰ বানপানীত প্ৰায় ৩০ মিলিয়নতকৈ অধিক লোক ক্ষতিগ্ৰস্ত হৈছিল। দেশখনৰ এক তৃতীয়াংশ অঞ্চলেই বুৰ গৈছিল পানীৰ তলত। ভয়াৱহ প্ৰাকৃতিক দুৰ্যোগৰ পিছত দেশখনৰ জনতা মূল্যবৃদ্ধি আৰু খাদ্য সংকটত জুৰুলা হৈ পৰিছিল। সেয়ে জনতাই চৰকাৰক সমৰ্থন নকৰিব বুলি সন্দেহ ব্যক্ত কৰি আৰু ৯০ দিন পিছত নিৰ্বাচন অনুষ্ঠিত হোৱাটো বিচাৰিছিল চৰকাৰে। নিৰ্বাচন আয়োগলৈ ২খনকৈ পত্ৰ পঠিওৱাৰ পাছতো আয়োগে নিৰ্বাচন পিছুৱাৰ সিদ্ধান্ত মানি নল'লে।